নাই সংসাৰ নিষ্ঠাৰ ভাগৱত শাস্ত্ৰে জানা এহি মে সাৰ ভাগৱত শাস্ত্ৰৰ হাৰ কি সৎসংগ কাৰণ দহটা নীতি নিয়ম যদি এজনক জাপি দিয়ে অহা যিজনো চাগে কাইলৈ নামঘৰলে নহা হৈ থাকিব মানুহৰ পৰিস্থিতিটো হৈছে তেনেকুৱা গতিকে তেনেকুৱা এটা পৰিস্থিতিত আমি ঈশ্বৰমুখী হৈ থাকিবলৈ কাৰণ ভাগৱতৰ মাৰি গ'লে চাওকচোন আমাৰ এতিয়া নামঘৰত একেইজন যুৱ প্ৰজন্মৰ লোক বহি আছে কিন্তু আমি সকলোতো গৃহস্থী মানুহ নিশ্চয় ঘৰখনত হ'লেও দুটা হ'লেও সন্তান আছে আছে ভণ্টি ভণ্টীসকল আছে বা আমাৰ দাদা সম্পৰ্কীয় ভাতৃ সম্পৰ্কীয় দুজন বহি আছে তাৰ বাহিৰে নামঘৰত কেইজন আছে বাৰু কিন্তু শুনিবলৈ বেয়া কিন্তু এইটো সত্য মুছলিমসকলে যেতিয়া নামাজ পঢ়িবলৈ যায় নামাজ পঢ়িবলৈ যাওঁতে চাবচোন অকণমানি তোৰ পৰা জ্যেষ্ঠজনলৈকে ৰমজান মাহত ৰমজান সময়ত বোলে পাঁচটা সময়ত তেওঁলোকে নামাজ পঢ়ে